ঠিক আছে ক্লিয়াৰ আছে চলো চ' ফাৰ্ষ্ট অফ অল প্ৰথম লোড মই হেৰি কৰি দিছোঁ ধৰি লোৱা ইয়াত মাৰ্চ ঠিক আছে ইনকাম টেক্স ডিপাৰ্টমেণ্টৰ মই হেৰি বনাই আছোঁ তাৰপিছত serial number then first name last name then email ID mobile number then basic salary department branch basic salary then TA HRA then tax যদি ট্যাক্সটো ইয়াত নহয় প্ৰথম আমি স্যালাৰিটো কৰি লম টোটাল স্যালাৰি ট্যাক্স ৰাইট সো গোটেইখিনি হেৰি আহিব ট্যাক্স মানে ধৰা হেৰি স্যালাৰিৰ ওপৰত ট্যাক্সটো প্ৰি ট্যাক্সটো ৰাইট এইটো এতিয়া নহয় জাষ্ট এতিয়া আমি এইটোত ফ'কাছ কৰোঁ এটা সময়ত এটা ঠিক আছে এতিয়া সিরিয়াল নাম্বার সে 1 ফার্স্ট নেম দিছো সে अमित राज कुमार मेल आईडी से ark@group.com then mobile number से 9101345122 डिपार्टमेंट से IT ठीक है ब्रांच से तेजपुर बेसिक सैलरी से धरी लोৱা 18,000 DA हो गल से धरी लोৱা 55% TA धरी लोৱা আমাৰ 10% HRA से 12% so এটা total salary right so total salary to hobo is equal to basic plus then bracket amar first ahile DA so DA to hobo again H4 into 15% right bracket close plus then amar TA again ki hopor basic hopor then bracket to open then basic then into 10% bracket close then plus bracket open HRA basic or into then HRA close equal to this is my salary ঠিক আছে এতিয়া salary ওপৰত সে মোৰ ধৰি লোৱা 8% tax লাগিছে so deduction কিমান হ'ব deduction হৈ যাব equal to ইয়াৰ into tax so এইটো deduction then হৈ গ'ল আমাৰ gross salary so
gross salary is equal to total salary minus deduction. এটো হৈ গ'ল আমাৰ total net salary month. ঠিক আছে হেল্ল' ছাৰে অকণ শিকাই আছে অকণ বকিব পাৰিব নেকি অকণ বহিব হা এটো হৈ গ'ল okay এটো হৈ গ'ল এটা second যে Raju Bora se Raju Bora @gmail.com number department to दे दिया admin branch से 8 right salary से 19,500 এতিয়া ইয়াত যোনটো 50 ইয়াৰো সেম হ'ব সো সেম হলে কি হ'ব আমি ডাইৰেক্টলি এনেকৈ ৰিপ্লাই কন্ট্ৰোল ডি ঠিক আছে সো এটো আহি গ'ল এতিয়া টোটাল স্যালাৰি যোনটো আছে এটো ক্যালকুলেশন বেসড আছে তো আমি কি কৰিম এটো ড্ৰাগ কৰিম সো ইয়াৰ আহি গ'ল 8% যোনটো আছে ইয়াৰো সেম আৰু এটো আমি এটা ড্ৰাগ আৰু এটো যোনটো আছে আমি ড্ৰাগ কৰি দিছো ক্লিয়াৰ গম পাইছে the third number से पार्थिव से 10 ठीक है पार्थिव 10 @gmail.com से फोन नंबर से 78910 ठीक है एटू से management से एटू दे दिसु नगाँव तो बेसिक सैलरी से धरि लोৱা 22,000 तो ইয়াত অটোমেটিকলি আহি গ'ল এইগলা এতিয়া ইয়াত মই এটো সিলেক্ট কৰি পেলে সে কন্ট্ৰোল টি সরি এটো লোৱা নাই কন্ট্ৰোল টি ঠিক আছে কপি কৰি ইয়াত পেস্ট 8% আছে 8% ইয়াত লৈ লৈছো বাকি খিনি ক্যালকুলেশন নিজে নিজে লৈ লৈছো ৰাইট ক্লিয়াৰ হৈ গ'ল এটো লেকে এতিয়া মই ভি লুক এতিয়া দেখাও সো ভি লুকত কি হৈ গ'ল যে ফার্স্ট আইডি আৰু ইয়াত হৈ গ'ল ভ্যালু ঠিক আছে সো ইয়াত আইডি সে ধৰি লোৱা মই দিব বিচাৰিছো সে 18,000 এতিয়া এই কুটেখিনি তিনটা ভিতৰত যাৰ স্যালাৰি 18,000 আছে তাৰ ৰিজাল্টটো দেখাব লাগে ৰাইট ইকুয়াল টু lookup bracket close right bracket close হয় আমি ফার্স্ট দিম ভ্যালু দিলো কম ঠিক আছে আৰু তাৰ পিছত আমি তাৰ ৰেঞ্জ দি দিলো যে আমাৰ ইয়াত এটো ৰেঞ্জৰ ভিতৰত এটো ক্লোজ এন্ড এন্টাৰ আচ্ছা ইয়াত এটো অহা নাই ওকে H हाँ A28 to A value to हो A value to search কৰিব লাগে week loop কাম to হৈ গল যে search কৰা right ই search কৰি পেলে ডেটা খিনি দিব এতিয়া ইয়াত কি প্ৰবলেম হৈছে ৰবা
given lookup vector. So lookup vector and result. Array. ঠিক আছে তো ইয়াত তিনটা হেৰি আছে যোনটো আমি হেৰি কৰিব লাগিব এটাটো হৈ গ'ল যে ফাৰ্ষ্ট যোনটো আছে দ্য ভ্যালুটো এতিয়া সেই ভ্যালুটো যোনটো আছে সেই ভ্যালুটো ফাৰ্ষ্ট ইয়াত হেৰি ল'ব যোনটো আমাৰ এতিয়া ভ্যালুটো যদি মই চেঞ্জ কৰি প্লে সে সাপোজ মই এতিয়া দিছো 19500 নাম আহিলা ৰাজু এটা কথা ঠিক আছে সো হে তেনেকুৱা ইয়াতো সেম আহি যাব ইয়াতো হে মিস্টেকটো হৈ গৈছিল আমাৰ যে প্ৰথম যোনটো আছে যে ভ্যালুটো কোনটো ভ্যালু ওপৰত হে কন্ডিশনটো এপ্লাই কৰিব আৰু সেকেন্ড ভ্যালুটো কি হৈছে যে সেকেন্ড ভ্যালুটো হ'ব যে এই ভ্যালুটো ক'ত আছে এই ভ্যালুটো আছে আমাৰ h পা ইয়াত ভুল হৈ আছে দেখিলা যে h4 পা h6 ৰাইট যে ইন ভ্যালুটো ইয়াত চেক কৰিব কমা দিপলে এটা ৰিজাল্টত কি দেখাব ৰিজাল্টত দেখাব লাগে আমাৰ ফাৰ্স্ট নেম এই নামটো ওলাব লাগে সো নামটো কোপা স্টার্ট কৰিব আৰু কোপা হেৰি ফিনিশ কৰিব সো সেম अगेन এটো হৈ গল b দ্যাট মিন্স b তোমাৰ আহিলে 4 আৰু b কোলেকে চেক কৰিম আমি 6 লৈকে সো b 6 ঠিক আছে এন্টাৰ ক্লিয়াৰ এটা ইয়াত যদি 100টা 1000টা নাম আছে সেই 1000টা নামত আকৌ চেক কৰিব কাৰণে তেতিয়া সেই হিচাপত ডেটাটো লাগিব ৰাইট তো তেতিয়া হেতু চেক কৰি প্লে তেতিয়া সেই ডেটাটো উলিয়াই দিব ফৰ এক্সাম্পল সে পেন ড্ৰাইভত তুমি লোৱা নাছোন আমাৰ এডমিশনৰ যোনটো হেৰিটো আছিল যোনখিনি ষ্টুডেন্টস আছে না সাৰ্টিফিকেট লোৱা হেতু লোৱা না আমাৰ হেতু দেখাইছে বেছি ডেটা হলে দেখাবলৈ কাৰণে আৰু বেছি ভাল হেৰি হ'ব ৰাইট এতিয়া ইয়াত এটা হেৰি আছে যে সে সাপোজ 18 হৈ গল ন এতিয়া মই সে সাপোজ ইয়াত 22 সো 22000 এই নামটো কি আহিব লাগে পাৰ্থিব সো পাৰ্থিব সো লুকআপৰ কামটো হৈ গল যে আমাৰ ওচৰত যদি বহুতখিনি ডেটা আছে সেই ডেটাটো আইডেন্টিফাই কৰা ডেটাটো আইডেন্টিফাই কৰি প্লে তাৰ নামটো ওলোৱা বা তাৰ ডেটাটো ওলোৱা বেলেগো ওলাব যেনেকৈ ফৰ এক্সাম্পল সে এতিয়া ৰিজাল্টত মই কি দিছো ফাৰ্স্ট নেম এতিয়া মোক লাগে ইমেইল আইডি কোনটো হেৰিত কলমত আছে D4 সো D4 পা D6 এতিয়া ধৰি লোৱা তোমাৰ ওচৰত গুটে ডিপাৰ্টমেন্টৰ 1000 মানুহ আছে এতিয়া মোক কাবাৰ ইমেইল আইডি উলিয়াব লাগে এতিয়া ইমেইল আইডিটো ইয়াত যোনটো হেৰি আছে এতিয়া আমি ইয়াত কি দিছিলো স্যালাৰিটো দিছিলো ৰাইট এটা স্যালাৰি নি দিপলে এতিয়া মই লেস চেক কৰি প্লে চাও যে নাম দিপলে স্যালাৰিটো মনত নাথাকে যে অমিতৰ ইমেইল আইডিটো লাগে ঠিক আছে সো আমি কি কৰিম তেতিয়া ইয়াত আমাৰ আইডিটো ইয়াত আছিল আমি h4 ৰাইট
H4 দি প্লে চেক কৰি প্লে আমি চালো আচ্ছা ইয়াতকে বেটাৰ ইয়াত ডেটাটো আছে ইয়াত ডেটাটো দেখাও এটো লগোৱা ডেটাটো বেছি হলে তেতিয়া কৰি প্লে আৰু বেছি ভাল লাগিব কিয় কাৰণ আমি চকুৰ আগত দেখি আছো বিচাৰিবৰ কাৰণে কি কিন্তু ভাবি লোৱা বহুতখিনি ডেটা আছে সেই বেছি ডেটা পা আমি কেনেকে লুকআপ কৰি প্লে আমি বিচাৰিব পাৰো তো সেইটো বেছি ভাল হেৰি হ'ব yes yes হেতুৱে হে বস্তুটোৱে এতিয়া এইখিনি চোৱা এতিয়া বহুত ডেটা আছে এটা এনেকে বিচাৰিবলৈতো কিমান মানে হেৰি লাগিব ৰাইট এতিয়া আমি কি কৰিম যে ইয়াত ভি লুকআপ ইউজ কৰিম সো ভি লুকআপত আমি এটা ইয়াত লৈ লৈছো সে ইকুয়াল টু ইয়াত সাপোজ হে প্ৰথম ইয়াত আইডি টু লৈ লওঁ যে আমি কি বিচাৰিছো সো ইয়াত ৰেজিষ্ট্ৰেচন নম্বৰ ধৰি লোৱা আমাৰ এইটোৱে 2537 সে আমি 2537 অৰ আমি কন্টাক্ট নম্বৰটো বিচাৰিছো যে ইয়াৰ কন্টাক্ট নম্বৰটো লাগে ৰাইট সো আমি কি কৰিম ইকুয়াল টু দেন lookup bracket close then আমাৰ ফার্স্ট কি আহিলে lookup value to so value to কোবা আমি ইয়া পালো আছে ঠিক আছে then কমা এই value to বিচাৰিব কোড তো বিচাৰিব এটো কোড আমাৰ b1 পা নহয় b3 4 পা হ'ব ন হা so b4 পা বিচাৰিব up to কোলেকে বিচাৰিব সে b আছে 50 not 500 video the basic ke bisaro ঠিক আছে 500 data আছে আমাৰ সৰ so then comma এতিয়া ৰিজাল্টত কি আনিব লাগে ৰিজাল্টত আনিব লাগে আমি ফোন নম্বৰটো so ফোন নম্বৰটো কি আছে আমাৰ কোনটো কলমত আছে so f4 আকৌ সেম f500 ঠিক আছে bracket close enter এটো যিকোনো ডিপাৰ্টমেন্টৰ সবতকে ডাঙৰ মানে এই বস্তুটো ম্যাক্সিমাম ইউজ হয় লুকআপটো যকাৰণে ইমানখিনি ডেটা কাবাৰ সেন্সাসৰ ডেটা আহিলে কাবাৰ গাঁও পঞ্চায়তৰ ডেটা আহিলে কাবাৰ ভোটাৰৰ ডেটা আহিলে এতিয়া এই ভোটাৰ আইডি আছে আমাৰ ওচৰত কিন্তু নাম সাম একো নাজানো ক'ত বিচাৰিম এই লুকআপ দিপলে এক্সেল কৰিলে সদায় এটা বা দুটা জেগা এৰিব লাগে নট কম্পালসৰি যকাৰণে তুমি জোপা স্টাৰ্ট কৰা এতিয়াতো মই জায়গাটো এৰা নাছিলো মই জায়গাটো ক্ৰিয়েট কৰি ললো এটোটো ইনসার্ট কৰি লব পাৰো কোনো প্ৰবলেম নাই সো এটো লুকআপটো বুজি পাইছা ক্লিয়াৰ আছে ৰাইট সো আমি বিভিন্ন ধৰণৰ বেলেগ হেৰি দিপলেও আমি চেক কৰি প্লে চাব পাৰো ঠিক আছে মানে এটা পার্টিকুলার ডাটাটো এন্ট্রি কৰি নেক্সট এটা ডেটাটো ইয়াত যোনটো আছে ইয়াত তুমি যিকোনো দেব পাৰা সে সাপোজ 2555 আই গল ফোন নম্বৰ ঠিক আছে এতিয়া সে সাপোজ তোমাৰ হৈ গল 2700 আই গল ফোন নম্বৰ ৰাইট এতিয়া 2250 ইয়াত মানে ফোন নম্বৰটো নাই ৰাইট এতিয়া 2355 ইয়াতো নাই সো আমাৰ 2433 ইয়াতো নাই 25 পাই আছে নেকি সব 2588 আহি গল সো এবাৰ ফৰ্মুলাটো বহাই দিলো তাৰ ৰিলেটেড ডেটাটো অটোমেটিক্যালি আমি পাই থাকিম ঠিক আছে আনকি এটো চাব পাৰিম যে এই ৰোল নম্বৰটো কোন স্কুলৰ এটা কেনেকে উলিয়াম এটা মোৰ স্কুল লাগে ইকুয়ালস টু লুকআপ equals to lookup bracket then o4 okay তুমি কি কবা o 4 হ'ব first জি জি সেল নাম্বাৰটো জি তথাপিও ভুল আছে প্ৰথমটো যোনটো হেৰি আছে সেই ডেটাটো ল'ব লাগিব d4 হ'ব b4 হ'ব b4 b4 নহয় ভালকে চোৱা কোড 4 দেখিলা তোমালোক b1 হ'ব